বৰ্তমান আমাৰ ৰাজ্যখনত নিৰ্বাচনৰ বতৰ, নিৰ্বাচনী কুচকাৱাজ ইতিমধ্যে আৰম্ভই হৈছে। এই সময়তে আমি লগ পাইছোঁ প্ৰতাপ সিংহ ডাঙৰীয়াক। তেখেত পাথাৰকান্দি সমষ্টি, নহয় জানো আপুনি, পাথাৰকান্দি সমষ্টিৰ পৰা তেখেত কংগ্ৰেছৰ, অসম প্ৰদেশ কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী। গতিকে আমি তেখেতৰ লগত দুআষাৰ পাতিব খুজিছোঁ। নিৰ্বাচনৰ পূৰ্বে তেখেতে কেনেধৰণে তেখেতে ৰাইজৰ মাজত সোমাই পৰিছে, কেনেকৈ তেওঁ কি ভাবি তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিম বুলি ভাবিছে, তেওঁৰ হাতত কি কি সম্ভাব্য, তেওঁৰ হাতত কি কি তেওঁ প্ৰতিশ্ৰুতি বা কি কি আদৰ্শ লৈ পেলাই তেওঁ আগবাঢ়িব খুজিছে ৰাইজৰ মাজত, এই সম্পৰ্কে আমি তেওঁৰ লগত দুআষাৰ কথা পাতিবলৈ লৈছোঁ। আপুনি কওকচোন, আপুনি জনসাধাৰণক প্ৰথমতে নমস্কাৰ দিয়ক। নমস্কাৰ, মই প্ৰতাপ সিংহ পিলু, অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সম্পাদক আৰু অহা 21ৰ নিৰ্বাচনত দুখন সমষ্টিৰ ইনচাৰ্জ, ৰাতাবাৰী আৰু দক্ষিণ কৰিমগঞ্জ, সেই দুখন পুনৰুদ্ধাৰৰ দায়িত্ব মোৰ দিছে ডাঙৰীয়া ৰিপুণ বৰা মহাশয়ে। আশা কৰোঁ, মই চেষ্টা চলাই আছোঁ তাতে যাতে এই দুখন পুনৰুদ্ধাৰ কৰোঁ। বৰ্তমানে বিজেপি আৰু UDF জিকি আছে, সেয়া কাম কৰি আছোঁ। আৰু মই পাথাৰকান্দিত এইবাৰ এজন কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী, মই প্ৰাৰ্থী হোৱাটো মোতকৈ বেছি মোৰ ৰাইজে বিচাৰি আছে পাথাৰকান্দি ৰাইজে। মই যোৱা 20 বছৰত পাথাৰকান্দি মানুহৰ কাৰণে, ৰাইজৰ কাৰণে, দুখীয়াৰ কাৰণে কাম কৰি গৈ আছোঁ। হয়তো আপোনালোকে আজিকালি যদি ঘূৰি ফুৰে পাথাৰকান্দি চুকে কোণে, এটা লক্ষ্য কৰিব, আজিৰ দিনত পাথাৰকান্দি সমষ্টিটো যিহেতু এটা বৰ্ডাৰ এৰিয়া, তাত আমি বাংলাদেশ বৰ্ডাৰ আছে, তাতে ত্ৰিপুৰা ইণ্টাৰষ্টেট বৰ্ডাৰ আছে, তাতে মিজোৰামৰ ইণ্টাৰষ্টেট বৰ্ডাৰ আছে। সেই সমষ্টিটো আজিৰ দিনত অসমৰ ভিতৰত চবতকৈ বেয়া এটা কণ্ডিশ্যনত, পৰিস্থিতিত আছে। কিয় বুলি ক'লে, আপোনালোকে নিশ্চয় দেখা পাইছে যে পাথাৰকান্দি NH8, যেতিয়া আমি ৰাষ্ট্ৰীয় ঘাইপথ, সেইটো আমাৰ ত্ৰিপুৰাৰ এটাই মাত্ৰ নেশ্যনেল হাইৰোড, কিন্তু সেই ৰাস্তাটো যোৱা 4.5 বছৰ BJP চৰকাৰে যিটো প্ৰতিশ্ৰুতি দি আছে, যিটো কথা দি আছিলে মানুহক, যি প্ৰতিশ্ৰুতি দি আহিছিলে চৰকাৰত, আৰু কৈয়ে থাকে তেওঁলোকে যে আমি উন্নতি কৰিছোঁ, ডেভেলপমেণ্ট কৰিছোঁ, কিন্তু পাথাৰকান্দিত গ'লে সেই কথাখিনি গোটেইখিনি একেবাৰে শূন্য হ'ব। কাৰণ যোৱা 4.5 বছৰত পাথাৰকান্দি ৰাস্তা বুলি একোৱেই নাই, আজি নাই বুলি কওঁতে। মই আপোনাক এটা প্ৰশ্ন কৰিব খুজিছোঁ যে আপুনি যে ক'লে যে যোৱা 4.5 বছৰে উন্নয়ন নাই আপোনাৰ সমষ্টিত, কিন্তু বিগত 15টা বছৰে নিশ্চয় তাত আপোনালোকৰ চৰকাৰেই আছিলে, আপোনালোকৰ বিধায়কেই আছিলে। তেনেহ'লে 15 বছৰত আপোনালোকে কৰা উন্নয়নখিনিৰ পিছত এই যোৱা 4.5 বছৰত ইমান বিধ্বস্ত অৱস্থা এটা কেনেকৈ হ'ব পাৰে? নিশ্চয়, আমি যেতিয়া আমাৰ চৰকাৰ যেতিয়া আছিলে তৰুণ গগৈ ডাঙৰীয়া নেতৃত্বত, আমাৰ তাৰে এই যিটো বৰ্তমান ঘাইপথ যিটো আছে, তাৰে বিনিময়ত আমি এটা বাইপাছ বনাইছোঁ। আমি আজি মানুহো এই বাইপাছটো চলি আছে, কিন্তু আমাৰ অৰিজিনেল যিটো ৰাস্তা আছে তাৰে 1 কিলোমিটাৰ পিছতহে আমাৰ বাইপাছটো আছে। আমাৰ দিনত ইমান বেয়া নাছিলে, মানুহ চলিব পাৰিছিলে, গাড়ী চলিব পাৰিছিলে, কিন্তু আজি নাই বুলি কওঁতে একোৱেই নাই। তাতে অকল ৰাস্তাৰ লগত কি ধ্বংস হৈছে, সৰু দোকানবিলাক ধ্বংস হৈছে, অট' ৰিক্সাবোৰ ধ্বংস হৈছে। আজি আমাৰ মিনি ট্ৰাক যিবিলাক চলাই লোকেলি ভাত খাই আছিলে, পাণ দোকান কৰি কোনোবাই খাই আছিলে, সেইবিলাক আজি একোৱেই নাই। আপোনালোকে নিশ্চয় ডেইলি কিবা নহয় কিবা পেপাৰত ওলাই থাকে পাথাৰকান্দিৰ অৱস্থা, আৰু আমি কি উন্নতি কৰিছোঁ? আজি স্বাধীনতাৰ পিছত যদি পাথাৰকান্দিত যিখিনি বস্তু আছে, PWD অফিচ কওক, AESP অফিচ বুলি কওক, BRC অফিচ বুলি কওক, সেইবিলাক আমাৰ কংগ্ৰেছে দিছিলে। তাৰে NRCৰ চাব ডিভিজনেল অফিচ আছে, তাৰে আমাৰ চাব ডিভিশ্যন ডিক্লেয়াৰ কৰিছে অসম চৰকাৰে, কিন্তু BJP চৰকাৰ অহাৰ পিছত আমাৰ চাব ডিভিশ্যনৰো কোনো পুনৰ্বীকৰণ নহ'ল, সেইটো উন্নতিকৰণ একো নহ'ল। তাৰ ভিতৰত আমাৰ যিখিনি অফিচ কংগ্ৰেছ গভৰ্ণমেণ্টে যোৱা 70 বছৰ দিছিলে, সেইবিলাক উঠাই লৈ বেলেগ সমষ্টিত লৈ গ'ল। আজি পাথাৰকান্দি মানুহ কান্দি আছে, পাথাৰকান্দি ৰাইজ কান্দি আছে, আমাৰ ইমান এটা পুৰণীয়া 3টামান অফিচ উঠাই বেলেগত লৈ গ'ল। আজি আমাৰ উন্নতি বুলি কওঁতে BJP চৰকাৰ একো নহয়, অকল য'তে যায় মানে আপুনি কি চাই আছে, কমিশ্যন ৰাজ চলি আছে। আজি পাথাৰকান্দি অসমৰ ভিতৰত চবতকৈ বেয়া অৱস্থা, ৰাস্তা অকল নহয়, তাতে ড্ৰাগছৰ যিটো বেহা চলে, আজি অসমৰ ভিতৰত চবতকৈ বেয়া অৱস্থা যদি ড্ৰাগছত আছে পাথাৰকান্দি সমষ্টি। আজি ৰাস্তা নাই, ড্ৰাগছৰ হেৰি অৱস্থা, মানুহৰ চাকৰি নাই। আজি আমাৰ BJP প্ৰতিশ্ৰুতি দিছিলে, বৰাক বৈয়াম ব্ৰহ্মপুত্ৰ মিলি আমি এটা সোণৰ অসম বনাম, কিন্তু তেওঁলোকে নমামি বৰাকো কৰিছিলে তাতে। আজি কিন্তু চাক বৰাক বুলি ডেকা চাম, বৰাক বুলি ইয়ং জেনেৰেশ্যন, আজি চাকৰি ফৰ্থ গ্ৰেডৰ পৰা হায়াৰ লেভেলৰ চাকৰি এটাও নাপায়। এইবিলাক চাকৰি অকল ব্ৰহ্মপুত্ৰ বেলিতে হৈ থাকে। সেয়া আমি নৱপ্ৰজন্মৰ যি ডেকা ল'ৰা ওলাই আহিছোঁ, আজি আমি এইবিলাকৰ কাৰণে চিৎকাৰি আছোঁ, চিঞৰি আছোঁ। আমি কৈ আছোঁ আমি অসমৰে বাসিন্দা হয়, কিন্তু আমাক কিয় এইবিলাক বঞ্চিত কৰি আছে? আমি সেইবিলাকৰ যুদ্ধ কৰি আছোঁ। মোকেই চাই লওক, মই এজন
বিষ্ণুবিয়া মণিপুৰী লোৱা হয়। বৰাকবিলিত আমি চতুৰ্থ ডাঙৰ এটা জনগোষ্ঠী। আজি আমাৰ প্ৰদেশ কংগ্ৰেছৰ ডাঙৰীয়া ৰিপুণ বৰা মহোদয়ে আমাৰ সৰু এটা জনগোষ্ঠীক উঠাই লৈ আহি আমাক আজি মোক এপিচিচিৰ নিচিনা ডাঙৰ দায়িত্ব দিছে। আজি তেওঁক মোক ইনচাৰ্জো পাতিছে দুখন সমষ্টিত। সেয়া হ'ল এটা কংগ্ৰেছে যে ধৰ্মনিৰপেক্ষ পাৰ্টি চবক লৈ চলে সেয়া এটা জ্বলন্ত উদাহৰণ। বিজেপি কিন্তু দিয়া নাই বুলি একোৱেই দিয়া নাই। আপুনি এবাৰ পাটাকান্দি আহক চাওক, তাহলে গম পাই যাব আপুনি কি অৱস্থা হৈ আছে ইয়াতে। আপুনি তেনেহ'লে সম্পূৰ্ণৰূপে নিশ্চিত নেকি যে আপোনাক এইবাৰ কংগ্ৰেছৰ পৰা প্ৰাৰ্থিত্ব প্ৰদান কৰিলে আপুনি এই সমষ্টি জিকিবই? উমান দিছে আমাৰ ডাঙৰীয়া ৰিপুণ বৰা ছাৰে। তেখেতে মোক যেতিয়া বিশ্বাস কৰি লৈছে যে এই জনগোষ্ঠী গোটেই জাতি জনগোষ্ঠী মিলি আমি আমাৰ অহা দিনত মহাজোঁট বনাম, অকল আমি CPI CPM AIDF নহয়, তেখেতে আৰু এটা কৰিছে বিভিন্ন জাতি জনগোষ্ঠী অসমত আছে তেওঁলোকৰ যিবিলাক মহাসভা যিবিলাক আছে জাতীয় সংগঠন আছে সেইবিলাকো আমি নিমন্ত্ৰণ জনাইছোঁ মহাজোঁটত আহিবৰ কাৰণে। আজি মই 100% কনফাৰ্ম এই জাতি জনগোষ্ঠী লৈ চব কিবা নহয় কিবা পদবী দি কিবা নহয় কিবা টিকেট দি সিহঁতে সন্তুষ্ট কৰিব। আৰু ময়ো বিশ্বাস কৰোঁ যিহেতু মই বৰাকবিলি চতুৰ্থ ডাঙৰ জনগোষ্ঠী, আমাৰ বিষ্ণুপ্ৰিয়া মণিপুৰী সমাজত এটা টিকেট বিচাৰি আছে ৰাইজে, আমাৰ মানুহে বিচাৰি আছে, মোক টিকেট দিব বুলি মই 100% গেৰেণ্টি দি আছোঁ। ধন্যবাদ। প্ৰিয় দৰ্শক, এয়া আপোনালোকে শুনিলে প্ৰতাপ সিংহ ডাঙৰীয়া, তেখেতৰ মনৰ কথা। তেখেতে আমি আমাৰ Anytime 24 পৰা তেখেতে আমাক এইখিনি সময় দিয়াৰ বাবে ধন্যবাদ জনালোঁ। আৰু আমি আশা ৰাখিছোঁ তেওঁ তেখেতে যিখিনি সৎ সাহসেৰে যিখিনি নিজৰ মনৰ কথা প্ৰকট কৰিছে, তেওঁ যিদৰে জনসাধাৰণৰ মনৰ মাজলৈ সোমাই যাব খুজিছে, জনসাধাৰণলৈ সেৱা আগবঢ়াব খুজিছে, তেওঁৰ এই আশা সম্পূৰ্ণ হওক। আমি তেখেতক অহা নিৰ্বাচনত তেখেত কেনেধৰণে আগবাঢ়ে সেয়া চাবলৈ আমি পুনৰ নিৰ্বাচনৰ পিছত তেখেতক পুনৰ লগ পাম। ধন্যবাদ, নমস্কাৰ।